নমস্কাৰ, পুনৰ স্বাগতম জনাই ষ্টুডিঅ'ত মই অংকিতা। আৰু এই মুহূৰ্তত জনাইছো যে 10 ডিচেম্বৰত সমগ্ৰ অসমত বন্ধ ঘোষণা কৰা হৈছে আৰু কেবৰ বিৰুদ্ধে যি প্ৰতিবাদ হৈ আছে সেই প্ৰতিবাদৰ বাবেই আচলতে সেই বন্ধ ঘোষণা কৰা হৈছে। এইবাৰ কৃষক মুক্তি সংগ্ৰাম সমিতিয়েও সেই বন্ধক সমৰ্থন কৰিছে আৰু কাইলৈৰ পৰা দুদিনীয়াকৈ অসম বন্ধ ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু সেই বন্ধক সমৰ্থন জনাবলৈও আহ্বান জনাইছে অখিল গগৈয়ে। অসম বন্ধত পূৰ্ণ সমৰ্থন কৃষক মুক্তি সংগ্ৰাম সমিতিৰ। তেওঁলোকে এটা কথা উল্লেখ কৰিছে যে জাতিটোৰ বাবে সকলোৱে ওলাই আহক আৰু এই বন্ধৰ সমৰ্থন কৰক, সকলো সংগঠনক একত্ৰিত হোৱাৰো আহ্বান জনাইছে অখিল গগৈয়ে। কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে সমৰ্থন কৰি কৈছে, তেওঁলোকে কৈছে আছু সহযোগ কৰাৰ কথাও উল্লেখ কৰিছে তেওঁলোকে, অখিল গগৈয়ে উল্লেখ কৰিছে আৰু কৈছে সকলো দল সংগঠন ওলাই আহক, সকলোৱে সেই বন্ধ পালন কৰক আৰু 10 ডিচেম্বৰত নেচৰ বন্ধত সহযোগ কৰিব কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। তেওঁলোকে স্পষ্টকৈ সেই কথা উল্লেখ কৰিছে, 9 ডিচেম্বৰত জনগোষ্ঠীয় সংগঠনৰ বন্ধলৈও সমৰ্থন জনাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। বন্ধ ঘোষণা কৰা হয় দুদিনীয়াকৈ আৰু সেই বন্ধৰ আহিবলৈ সকলোকে আহিবলৈ আহ্বান জনাইছে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। এতিয়া এই মুহূৰ্তত আমি আমাৰ এই সন্মিলিত সংগ্ৰামখনক এখোজ আগবঢ়াই লৈ যাবৰ কাৰণে, সন্মিলিত সংগ্ৰামখনক অধিক ত্বৰান্বিত কৰিবৰ কাৰণে আমি অহা 10 ডিচেম্বৰ তাৰিখৰ দিনা সদৌ অসম ছাত্ৰ সন্থাই যি অসম বন্ধ দিছে, নেচই যি অসম বন্ধ দিছে, কালি নেচৰ সাধাৰণ সম্পাদকক লগ পাইছিলোঁ হোটেল লিলিত। তেওঁলোকে আমাক অনুৰোধ কৰিছিলে যে আপোনালোকে নেচৈ দিয়া বন্ধটোৰ প্ৰতি সমৰ্থন ব্যক্ত কৰিব লাগে। আমি কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, নাৰী মুক্তি সংগ্ৰাম সমিতি আৰু চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতিৰ তৰফৰ পৰা অহা 10 তাৰিখৰ সদৌ অসম ছাত্ৰ সন্থা আৰু নেচৰ অসম বন্ধৰ প্ৰতি, সৰ্বাত্মক অসম বন্ধৰ প্ৰতি, স্বতঃস্ফূত অসম বন্ধৰ প্ৰতি আমি পূৰ্ণ সমৰ্থন আগবঢ়াইছোঁ। আমি পূৰ্ণ সমৰ্থন আগবঢ়াইছোঁ আৰু আমাৰ সংগঠনৰ সদস্যসকলক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে সেইদিনা সদৌ অসম ছাত্ৰ সন্থাৰ লগত সমন্বয় ৰক্ষা কৰি, কোঅৰ্ডিনেশ্যন ৰক্ষা কৰি কৃষক মুক্তি আৰু আমাৰ ভাতৃ সংগঠনসমূহে, ভগ্নী সংগঠনসমূহে গণতান্ত্ৰিক আৰু শান্তিপূৰ্ণ যি কি কয় এইটো যি প্ৰতিবাদী কাৰ্যসূচী হ'ব অসম বন্ধৰ সময়ত, সেই কাৰ্যসূচীত যাতে সমন্বয় ৰক্ষা কৰি তেওঁলোকে, আমাৰ সংগঠনৰ সদস্যসকলে তেওঁলোকে যাতে সদৌ অসম ছাত্ৰ সন্থাক সহায় কৰে। বন্ধ আমি দিয়া নাই, বন্ধ দিছে সদৌ অসম ছাত্ৰ সন্থা আৰু নেচৈ, আৰু কৃষক মুক্তি সংগ্ৰাম সমিতি, ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি, নাৰী মুক্তি সংগ্ৰাম সমিতি আৰু চাহ শ্ৰমিক মুক্তি সংগ্ৰাম সমিতিৰ সদস্যসকলে শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিকভাৱে, সম্পূৰ্ণ শান্তিপূৰ্ণ আৰু গণতান্ত্ৰিকভাৱে সদৌ অসম ছাত্ৰ সন্থাৰ লগত সমন্বয় ৰক্ষা কৰি সেইদিনাৰ বন্ধ কাৰ্যসূচী ৰূপায়ণ কৰাৰ ক্ষেত্ৰত আগভাগ ল'ব। কিন্তু কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰত্যেকজন সদস্যক স্পষ্ট কৰি দিওঁ যাতে কোনো সদস্যই কেতিয়াও বন্ধ পালনৰ সময়ত কোনো ধৰণৰ হিংসাত্মক কাৰ্য, কোনো ধৰণৰ বল প্ৰয়োগ কৰা কোনো ধৰণৰ কাৰ্যত যাতে কেতিয়াও লিপ্ত নহয়, কোনো অগণতান্ত্ৰিক কামত যাতে কোনো পৰ্যায়ে লিপ্ত নহয়, তাৰ কাৰণে কিন্তু প্ৰথমতেই আমি কৃষক মুক্তি, ছাত্ৰ মুক্তি, চাহ শ্ৰমিক মুক্তি আৰু নাৰী মুক্তিৰ সকলো সদস্যক কেন্দ্ৰীয় কমিটিৰ তৰফৰ পৰা আমি আহ্বান জনাইছোঁ। দ্বিতীয় কথা, 9 ডিচেম্বৰ তাৰিখৰ দিনাও কেইবাটাও জনগোষ্ঠীয় সংগঠনে বন্ধ ঘোষণা কৰিছে। চুতীয়া জাতি ছাত্ৰ সন্থা, সদৌ মৰাণ ছাত্ৰ সন্থা,
আক্ৰাছু কোচ ৰাজবংশী ছাত্ৰ সন্থা তেওঁলোকেও কেবৰ বিৰুদ্ধে অহা 9 ডিচেম্বৰ তাৰিখৰ দিনা বন্ধ ৰূপায়ণ কৰিছে আৰু সেই বন্ধৰ প্ৰতিও কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে নৈতিক সমৰ্থন ব্যক্ত কৰিছে। অহা 9 তাৰিখ অৰ্থাৎ কাইলৈৰ জনগোষ্ঠীয় সংগঠনসমূহে যি বন্ধ কাৰ্যসূচী ঘোষণা কৰিছে তাৰ প্ৰতিও আমি নৈতিক সমৰ্থন ব্যক্ত কৰিছোঁ। বন্ধ ঘোষণা কৰা হৈছে, সেই বন্ধ সকলোৱে মানি লওক আৰু কেবৰ বিৰোধিতা কৰক বুলি আহ্বান জনাইছে অখিল গগৈয়ে।